একেজি চাপাত পেকেট দিহে মা কেবিনেট মিনিষ্টাৰ পাইছিলে। দেওবৰ ঢেকীয়া, ৰকিবুল হুছেইন, ভূপেন বৰা, এই তিনিজন মানে সব খাব বিচাৰে। এটা নাৰিকল দুটা পাইপেৰে খোৱা, সেইটোৱে প্ৰেম। তৰুণ গগৈ ডাঙৰীয়াৰ সময়ত বুট জুচ বাগৰ কৰি দিল্লীত গৈ সেই সময়ত নেতৃবৰ্গক লগ কৰি চাহপাতৰ পেকেট মই লৈ গৈছিলোঁ। চাহপাতৰ পেকেট মই ইয়াৰ পৰা ছটা পেকেট লৈ সেই সময়ত মনমোহন সিং ডাঙৰীয়া, সেই সময়ত জগদীশ চেটলাৰ, কমল নাথ আৰু প্ৰণৱ মুখাৰ্জী এখেতসকলক একেজি চাহপাত পেকেট দিহে মা কেবিনেট মিনিষ্টাৰ পাইছিলে। তাকো 2001ৰ পৰা বহুত কষ্ট কৰি যুঁজ বাগৰ কৰি 2003 চনত, কিন্তু বেছিদিন ভোগ কৰিব নোৱাৰিলে বা সন্মানো নাপালে 2004 চনত তেখেতৰ বিয়োগ হ'ল। এই মাতৃৰ লগত সেই এটা আৱেগ সম্বন্ধ থকা হেতুকে মই কৈ আছিলোঁ যে কংগ্ৰেছ দলটো মই নেৰোঁ এটা সময়ত। কিন্তু আজি তাৰিখত ভাৰতবৰ্ষৰ লগতে অসমৰ ৰাইজে যেনেধৰণে বুজি উঠিলে যে প্ৰকৃতাৰ্থত কংগ্ৰেছ দলটো কিছুমান শব্দৰে আৱেগিক কৰি অকল ভোট ল'ব লাগে গান্ধী পৰিয়ালৰ, সেইটোৱে এটা প্ৰচাৰ চলি থকাই প্ৰচাৰ কৰিব লাগে আৰু তেনেধৰণে ভোট ল'ব লাগে, সেইটোৱে তেওঁলোকে ৰাজনীতি শিকাইছিল বা ৰাইজক কোৱা হৈছিল যে আলি কুলি মানে মুছলমান আৰু চাহ বাগানৰ মানুহে ভোট দিবই আৰু বাকীসকলক বিভিন্ন ধৰণৰ পোষ্টাৰ, বেনাৰ এইবোৰ দেখুৱাই পেলাই ভোট লৈছিল। যিটো আজি কংগ্ৰেছ দলৰ এইটো সস্তীয়া ৰাজনীতি মানুহে বুজি উঠিল, মোৰ দৰে হাজাৰজন লক্ষজন বুজি উঠিল, যাৰ কাৰণে আজি কংগ্ৰেছ দল পদত্যাগ কৰি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ দলত যোগদান কৰি গৈ আছে। আৰু যিটো দেৱৰ শইকীয়া ডাঙৰীয়াই কৈছে, মোৰ মাতৃ মৃত, আৰু এইটো এক প্ৰকাৰ অপমান কৰা হৈছে মোৰ মাতৃক বুলি ক'ব পাৰি। তেখেতৰ মাতৃ জীৱিত, তেখেতক কৈছে কংগ্ৰেছ ত্যাগ কৰিব নালাগে, এইটো তেখেতৰ এটা ব্যক্তিগত কথা। কিন্তু মোৰ মৃত মাতৃক নাম আনি তেখেতে এক প্ৰকাৰ মোৰ মাতৃক অপমান কৰাৰ নিচিনা হৈছে। তেখেতৰ প্ৰতি কিঞ্চিতো যদি মোৰ ক'ৰবাত কিবা সন্মান আছিল, সেইটো সন্মান হয়তো আজিৰ পৰা মানে নাথাকিব, হেৰুৱালে সন্মান। সেইকাৰণে এইটো এটা আৰু আজি তেখেতৰ যিটো বিৰোধী দলৰ দলপতি বুলি পেলাই তেখেতৰ যোনটো ষ্টেণ্ড থাকিব লাগিছিল। আজি গৰুখুটিত প্ৰকল্প য'ত আমাৰ অসমীয়া খিলঞ্জীয়া মূলৰ ল'ৰাসকলে তাত আজি কাম আৰম্ভ কৰিবলৈ লৈছে। আজি ইয়াত যিসকল সন্দেহযুক্ত নাগৰিক তেখেতসকলক আঁতৰাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন আমাৰ চৰকাৰে এই গৰুখুটি প্ৰকল্প এই মাটি বচাব বিচাৰিলে, সন্দেহযুক্ত নাগৰিকক আঁতৰাই। আৰু এই বিষয় লৈ পেলাই আজি বিধানসভা মানে পৰা ওলাই অহা বা বিধানসভা ত্যাগ কৰা তেখেতৰ ক'ৰবাত এনে হৈছে মতিভ্ৰম হৈছে যেন লাগিছে। নহ'লে তেওঁৰ নিচিনা ব্যক্তিয়ে মোৰ মৃত মাতৃৰ নাম আনিব নালাগিছে। দেৱৰ শইকীয়া ডাঙৰীয়া মাতৃক মই জেঠাই বুলি মাতোঁ, মই সন্মান কৰোঁ, সেইকাৰণে মই জেঠাইৰ কথা মই ইমান ক'ব বিচৰা নাই। মই তেওঁ খালী বুজি উঠিব যেন লাগে, তেওঁ নুবুজিলে নাজিৰা ৰাইজে ইতিমধ্যে বুজি উঠিছেই আৰু নাজিৰা ৰাইজে বাৰুকৈ বুজি উঠিছে যে বিৰোধী দলৰ দলপতি প্ৰকৃততে ভাল ভূমিকা লৈ আছেনে নাই, যে বিৰোধী দলৰ দলপতিয়ে সন্দেহযুক্ত নাগৰিকৰ হৈ পেলাই মাত মাতি আছে, খিলঞ্জীয়া আমাৰ অসমীয়া মূলৰ লোকৰ হৈ যে মাত মতা নাই। আজি লাহে লাহে মানুহে বুজি উঠিছে, নাজিৰাবাসী ৰাইজেও বুজি উঠিছে আৰু ভালধৰণে বুজি উঠিব। আৰু যিহেতু এইটো এটা আৱেগত ৰাজনীতি নহয়, আৱেগত ৰাজনীতি কৰি লাভ নাই। মানুহে এতিয়া আমি চাব লাগে, আমি এতিয়া ভৱিষ্যত, আমি আজি আছোঁ কালি আমি মানে নাথাকিম, মানুহ মৃত্যু হ'বই, আমিও মৃত্যু হ'ব, কিন্তু আমাৰ ভৱিষ্যত প্ৰজন্মই ভাল এখন ৰাজ্য পাওক, ভাল এখন অসম পাওক, এই চিন্তা কৰি পেলাই ভাৰতবৰ্ষক ভাল পোৱা, অসমক ভাল পোৱা, অসম আইমাতৃক ভাল পোৱা। আজি নহ'ব কালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে যি বাক্য প্ৰয়োগ কৰিছে ভাৰতীয় জনতা পাৰ্টিত আহিবই লাগিব। সেইকাৰণে তেখেতৰ মাতৃয়ে তেখেতক আহিব মানা কৰিছে, এইটো তেখেতৰ ব্যক্তিগত কথা। কিন্তু নাজিৰাবাসী ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু এয়া চাগে সৰ্বসম্মত সকলোৱে সিদ্ধান্ত হ'বগৈ লাহে লাহে গোটেই ৰাজ্যখনৰ। মই জেঠাইৰ বিষয়ে ইমান বেছিকৈ ক'ব বিচৰা নাই, জেঠাইক মই যথেষ্ট সন্মান কৰোঁ, সেইকাৰণে জেঠাইৰ বিষয়ে মই একো ক'ব বিচৰা নাই। তেখেতে খালি মোৰ মৃত মাতৃৰ নাম উল্লেখ কৰিব নালাগিছিল। এতিয়া ভেলেণ্টাইন ডে'তে তেওঁলোকে ৰখাব নোৱাৰিলে, কুইক একশ্যন, ৰেপিড একশ্যন ফ'ৰ্চ দি পেলাই ভেলেণ্টাইন ডে'তে তেওঁলোকে প্ৰেমটো ৰাখিব নোৱাৰিলে। প্ৰেমত চিটিং হ'ব নালাগে, প্ৰেমত আচল প্ৰেম হ'ব লাগে। প্ৰেম মানে কি? প্ৰেম ইজনে এজনক বুজা, ইজনে এজনক সন্মান কৰা, ইজনে এজনক সহানুভূতি দেখুওৱা, ইজনে এজনক একেলগে কিবা এটা আহিলে শ্বেয়াৰ কৰি খোৱা, এটা নাৰিকল দুটা পাইপেৰে খোৱা, সেইটোৱে প্ৰেম। এটা নাৰিকলৰ ডাব একেলগে দুটা পাইপেৰে খোৱা। কিন্তু ইয়াত অকল দেৱবৰ ঢেকীয়া, ৰকিবুল হুছেইন, ভূপেন বৰা এই তিনিজন মানে সব খাব বিচাৰে।
যার কারণে আজি এই ভাগ বতৰা নোহোৱা কারণে প্রেম আসল প্রেম নোহোৱা বাবে ভ্যালেন্টাইন ডে প্রেমৰ দিনাখনে যেতিয়া তেওঁলোকে ৰেপিড একশন কিবা একশনৰ যোগেদি তেওঁলোকে ধৰি ৰাখিব পৰা নাই, তেওঁলোকে এতিয়া যিমানে একশন গ্ৰুপ বনাওক তেওঁলোকে আৰু ধৰি ৰাখিব নোৱাৰে।